দি আছে যে ইমান ধুনীয়া কাণ্ড কুকুর ছাগলী মেকুৰীৰ নিচিনা এনেকৈ মানে মানুহ পেলাই দিছে পোৱালি এটা নৱজাত শিশু কিমান আমি এনেকৈ মানে সন্মান কৰিব লাগে মানুহ কুকুৰ ছাগলী মেকুৰী এইবিলাক জন্ম দিলেই মানুহ কিমান মৰম কৰে এটা জীৱ জন্তু মানুহ মানুহ হিচাপে এই নৱজাত শিশুটো এতিয়া চামৰা গৈ আছে কিমান মানে দুখৰ বিষয় এইটো এইটোৰ নিচিনা ঘৃণনীয়া বিষয় হ'বই নোৱাৰে মানুহ হৈ কেনে সিহঁতৰ যদি এনেকুৱা জ্ঞান নাই কিয় এনেকুৱা জন্ম কৰিছে কৰিছে পোৱালি দি কিমান মানুহ পোৱালি নাথাকা মানুহ আছে দি দিব পাৰে সিহঁতক এনেকুৱানো পেলাই দিয়েনে পানীত কিমান এইটো নিষ্ঠুৰ মানুহ হ'ব এনেকুৱা মানুহক বহুত কঠোৰ শাস্তি দিব লাগে এনেকুৱা জীয়াই থকাৰ অধিকাৰে নাই এনেকুৱা মানুহক ইয়াকে মই কৈ আপোনালোকৰ নাই নাই কিমান সময়ত দেখা পাইছে কিমান সময়ত মইতো শুনিয়ে লগে লগে চাবলৈ আহিছোঁ একেবাৰে মানে মোৰ গায়ে ভাল নাই হ'লেও মই লগে লগে শুনি ইমান মানে অন্তৰত দুখ লাগিছে খং উঠিছে একেবাৰে মানুহটোক যদি পাওঁ মই একেবাৰে মাৰি পেলাবলৈ মন গৈছে মানে এইটো নদীটোক কি বুলি কোৱা হয় কি নদী হয় এইটো বজাৰতে পৰে দীপু বজাৰ হয় বজাৰৰ ব্ৰিজৰ তলত হয় এইটো নদীটো তাৰ তলতে আমি দেখি পাইছোঁ গোটেই এতিয়া আপোনালোকে চাব পাৰে গোটেই ভিৰ লাগি আছে চবেও চাই আছে যে মানুহ হৈ কেনে সিহঁতে মানুহৰ অন্তৰ নাথাকাৰ দৰে এনেকৈ পেলাই দিছে জাবৰ পেলোৱাৰ দৰে এতিয়া সেই পোৱালিটো চামৰা গৈ আছে তেজ তেজ ৰং ৰাঙলি হৈ আছে আপোনালোকে নিজে চাব পাৰে সেয়াই আৰু এটা খবৰ পোৱা হ'ল যে আমাৰ ডিপুৰ নালাত এটা নৱজাতক মানে পানীত উটি আহিছে তো সেই খবৰৰ ওপৰত ভিত্তি কৰি আমি ইয়ালৈকে আহিলোঁ তাৰপিছত দেখিলোঁ প্ৰত্যক্ষ কৰিলোঁ তাৰপিছত যিখিনি ফৰ্মেলিটি আছে এজ পাৰ ল আমি এইখিনি কাম কৰি যাওঁ এতিয়াতো দেখাততো ল'ৰা আমি দেখিছোঁ দেখি পাইছোঁ তাৰপিছত আৰু বাকী কাৰ হয় কি হয় আমি এতিয়ালৈকে একো গম পোৱা নাই গতিকে যিখিনি আমাৰ ফৰ্মেলিটিজ আছে সেইখিনি ফৰ্মেলিটিজ আমি মেইনটেইন কৰিম তাৰপিছত তদন্ত প্ৰক্ৰিয়া কেনেকৈ আৰম্ভ কৰিব পাৰে একদম আমি এতিয়ালৈকে ক'ব নোৱাৰিম কাৰণ গোটেইখিনি আমাৰ এনকুৱাৰী পষ্টমৰ্টম হ'ব পষ্টমৰ্টমৰ পিছতহে গোটেইখিনি গোটেই পোহৰলৈ আহিব এক্জেক্টলি কেতিয়া মৰিছে বা কেতিয়া কেনেকৈ কি হৈছে